নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মই হ'লোঁ ধীৰাজ বৰ্মন আৰু তোমালোকে চাই আছে জব জ্ঞান আছাম ত' আজি এটা খুবেই ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন লৈ আহিছোঁ ৰিগাৰ্ডিং এডমিট ডাউনলোড লৈ ঠিক আছে বহুতে তোমালোকে কমেণ্টছ কৰিছা যে তোমালোকৰ যিটো এপ্লিকেশ্যন নাম্বাৰ সেইটো তোমালোকে পাহৰি গৈছা বা তোমালোকৰ যিটো মেছেজত আহিছিল যিহেতু এইটো প্ৰিণ্ট ভাৰ্চন নাছিল ত' বহুতে চাগে এইটো ডাউনলোড কৰিব পৰা নাছিল আৰু সেইকাৰণে এপ্লিকেশ্যন নাম্বাৰ থকা এটা মেছেজ আহিছিল তোমালোকৰ মোবাইললৈ যিটো তোমালোকে পাহৰি গ'লা বা মেছেজটো ডিলিট হৈ গ'ল তেতিয়াহ'লে তোমালোকে কেনেকৈ ডাউনলোড কৰিবা বহুতে কমেণ্টছ কৰিছে ইয়াতে মোৰ তাত মোৰ এপ্লিকেশ্যন নাম্বাৰ পাছৱৰ্ড ইনভেলিড দেখাই আছে বহুতবাৰ ট্ৰাই কৰিলোঁ হেল্পলাইন নাম্বাৰটো কল কৰিছিলোঁ কিন্তু ৰিং হোৱা নাই ৰিং হৈয়ে এবাৰ দেন কাটি যায় তাৰমানে তাৰপিছত ইয়াতে মেইন প্ৰব্লেম চাবা আজি হয় ছানডে' তো তোমালোকে যেতিয়া কণ্টেক্ট নাম্বাৰ যিটো আছে সেইটোত ক্লিয়াৰলি লিখা আছিল যে তোমালোকে টাইম মেনচন কৰি আছে টাইম মেনচন কৰা আছিল দহটাৰ পৰা পাঁচটালৈকে এণ্ড ইন এ অফিচ ডে ঠিক আছে মই দেখুৱাই দিম এতিয়া জাষ্ট এতিয়া তোমালোকৰ গোটেইখিনি মই ভালদৰে বুজাই দিছোঁ তোমালোকে ভিডিঅ'টো চোৱা এতিয়া চোৱা প্ৰথমতে তোমালোকে কি কৰিবা ডাউনলোড কৰিবলৈ ছেভা ডট অনলাইন ডট অ' আৰ জি ক্লিক কৰিবা ঠিক আছে ছেভা অনলাইন ডট অ' আৰ আৰ জি ক্লিক কৰাৰ পিছত এনেকৈ এটা স্ক্ৰীণ পাবা তাৰপিছত তোমালোকে এইটো চাইছা ষ্টেট লেভেল ৰিকুইটমেণ্ট কমিশ্যন ফৰ ক্লাছ ফ'ৰ প'ষ্ট ত' ইয়াতে এডমিট কাৰ্ড আছে ইয়াতে তোমালোকে ক্লিক কৰি দিবা ঠিক আছে তাত ডাইৰেক্টলি তোমালোকৰ পেজটো লৈ লৈ আহিব তাৰপিছত ইয়াতে চাবা এইটো হেল্প ডেস্ক নাম্বাৰ এইটো হেল্পলাইন নাম্বাৰটো হয় কিন্তু হেল্পলাইন নাম্বাৰটোত তোমালোকে আজি কল কৰি আছা বহুতে আৰু তোমালোকে পাইছে ছাৰ ৰিং হোৱা নাই বা ৰিচিভ হোৱা নাই এইটো চোৱা কণ্টেক্ট আছত যেতিয়া মই ক্লিক কৰোঁ তেতিয়া হেল্প ডেস্ক নাম্বাৰটো দি আছে তাৰপাছত কি দি আছে চোৱা তোমালোকে মানডে টু ছেটাৰডে সোমবাৰৰ পৰা শনিবাৰলৈকে দহটাৰ পৰা পাঁচটালৈকে কল কৰিব লাগিব ডেট মিনছ অফিচ টাইম বেলেগ টাইমত তোমালোকে ফোন কৰিলে নহ'ব গতিকে আজি ছানডে আছিল গতিকে আজি কল কৰিলে তোমালোকে এনেও নোপোৱা এণ্ড কালি তোমালোকে ৰাতিপুৱাই কল কৰিলে নহ'ব তোমালোকে টাইমটো দি আছে দহটাৰ পৰা পাঁচটাৰ ভিতৰত কল কৰিব লাগিব যদি তোমালোকে কিবা প্ৰব্লেম আছে মই যেনেকৈ কওঁ এইটো কৰাৰ পিছত তোমালোকে ছল্ভ হ'ব লাগে তাৰপিছতো যদি কিবা প্ৰব্লেম থাকে তেতিয়াহ'লে তোমালোকে কল কৰিব পাৰা ঠিক আছে মই কোৱা মতে যদি কৰা মষ্ট প্ৰব্লি চল্ভ হৈ যাব লাগে কাৰণ মই তেনেকৈ ট্ৰাই কৰিছিলোঁ ঠিক আছে মোৰ ভাইটিৰ যেতিয়া মই এডমিটখন উলিয়াইছিলোঁ অলৰেডি মই জানো মই উলিয়াইছিলোঁ তাৰ এপ্লিকেশ্যন আইডি দি কিন্তু তোমালোকে কোৱাৰ কাৰণে মই আৰু ফৰগাৰ্ড যিটো পাছৱৰ্ড বুলি মাৰিহে নে মই ট্ৰাই কৰিছিলোঁ তাৰপিছতো মই ছাকচেছ হৈছিলোঁ গতিকে তোমালোকক মই দেখুৱাই দি আছিলোঁ লগ ইন কৰিবা প্ৰথমতে কি কৰিবা তোমালোকে ইয়াত লগ ইনত মাৰিবা ঠিক আছে লগ ইনত কৰাতে এতিয়া মেইন প্ৰব্লেম কি হ'ল বহুতে এপ্লিকেশ্যন আইডিটো পাহৰি গৈছা বা মেছেজটো নাই তোমালোকৰ লগত ঠিক আছে যেতিয়া মেছেজ নাই তেতিয়াহ'লে তোমালোকে ইয়াতে এপ্লিকেশ্যন নাম্বাৰটো ফিল আপ কৰিব নোৱাৰে তোমাৰ নেমটো যদি ইয়াতে লিখা নহ'ব কিন্তু নেমটো যদি কিবা এটা নেম লিখা তোমালোকে ছাপ'জ মই ইয়াতে কিবা লিখিছোঁ মই কিবা এটা নেম লিখিলোঁ কোনোবাই যদি ভুলতে নেম লিখে তেতিয়াহ'লে নেমটো একচেপ্ট নহ'ব কিন্তু চোৱা প্লিজ এণ্টাৰ এ ভেলিড নাম্বাৰ ইয়াতে নাম্বাৰ হ'ব লাগিব গতিকে নেম দিলে নহ'ব ঠিক আছে ফাৰ্ষ্টতে নেম দিলে নহ'ব দেন পাছৱৰ্ড পাছৱৰ্ড তোমালোকে নাজানা দেন তোমালোকে কি কৰিব ডাইৰেক্ট ফ'ৰ্গ'ড পাছৱৰ্ড মাৰিবা দেন যেতিয়া তোমালোকে ফৰ গড পাছৱৰ্ড মাৰিবা তেতিয়া তোমালোকে এনেকৈ এটা স্ক্ৰীণ পাবা ত' গতিকে তোমালোকে ইয়াতে কি কৰিবা মোবাইল নাম্বাৰটো তোমালোকৰ ফিল আপ কৰি দিবা ঠিক আছে মোবাইল নম্বৰটো তোমালোকৰ ফিল ফিল আপ কৰি দিবা টেন ডিজিটৰ যিটো নাম্বাৰ আছে সেইটো ফিল আপ কৰি দিবা তাৰপাছত তোমালোকে ইয়াতে কি লিখিব লাগিব ডি অ' বি লিখিব লাগিব ঠিক আছে ইয়াতে তোমালোকে কি লিখিব লাগিব ডি অ' বি এতিয়া চাবা ডি অ' বি যেতিয়া লিখিবা তোমাৰ ডেট অফ বাৰ্থটো যেতিয়া লিখিবা তোমালোকে মন কৰিবা ইয়াতে চাপ'জ মই কিবা এটা ডি অ' বি দি আছোঁ ছাপ'জ কিবা এটা ডি অ' বি দি আছোঁ ইয়াতে জিৰ' ছিক্স ঠিক আছে দেন এনেকৈ দিলোঁ মই মাজত স্পেচ দিয়া নাই দেই দেন ইয়াতে ছাপ'জ টু থাউজেণ্ড দিলোঁ বা টু থাউজেণ্ড টু দিলোঁ এনেকৈ কিবা এটা দিলোঁ যিটো তোমালোকৰ ডি অ' বি হ'ব এনেকৈ দিলে ৰং হ'ব ঠিক আছে তো তোমালোকে কি কৰিব প্ৰপাৰ প্ৰথমতে ডেট হ'ব লাগিব ডেটৰ পিছত তোমালোকে এটা কাম কৰিবা স্লেচ দিবা এটা এনেকৈ দিবা ঠিক আছে তাৰপিছত তোমালোকৰ যিটো মান্থ হয় মান্থটো বঢ়াই দিবা মান্থটো যিমান হয় তো মান্থটো বঢ়াৰ পিছত তোমালোকে ইয়াতে চাবা তাৰপিছত তোমালোকে আৰু এটা শ্লেছ মাৰি দিবা ঠিক আছে শ্লেছ মাৰি দিয়াৰ পিছত তোমালোকে ইয়াতে তোমালোকৰ যিটো মোবাইল নাম্বাৰ আছে মোবাইল নাম্বাৰটো ফিলাপ কৰি দিবা ইয়াতে মই এতিয়া মোবাইল নম্বৰটোৰ ওপৰত দি আছোঁ চ' তোমালোকে ভালদৰে নিজৰ মোবাইল নাম্বাৰটো লিখি ল'ব আৰু অলৰেডি মই কৈ দিছোঁ ডি অ' বিটো কেনেকৈ লিখিব লাগে ঠিক আছে চ' মোবাইল নম্বৰটো ইয়াতে ভালদৰে মই ফিল আপ কৰি ল'লোঁ ফিল আপ কৰি লোৱাৰ পিছত মই ইয়াতে ছাবমিট বটনটো ক্লিক কৰি দিম ঠিক আছে মই ছাবমিট বটনটো ক্লিক কৰি দিম এতিয়া ছাবমিট বটনটো ক্লিক কৰি দিয়াৰ পিছত চা চাব পাৰিছে ইয়াতে তোমালোকে চাব পাৰিছা কি হৈছে ইয়াতে ইয়ৰ পাছৱৰ্ড ইয়াতে মই স্ক্ৰীণত চাই ল'বা এনেকুৱা আহিব ইয়ৰ পাছৱৰ্ড হেজ বিন চেণ্ড টু য়'ৰ মোবাইল নম্বৰ কোনো যদি মিষ্টেক নকৰে তোমালোকে ঠিক আছে মোবাইল নাম্বাৰটো হ'লে হ'ল কিন্তু তোমাৰ মোবাইল নাম্বাৰ যিটো ব্যৱহাৰ কৰিছিলা যিটো দিছিলা এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰোঁতে সেই মোবাইল নাম্বাৰটো তোমাৰ থাকিব লাগিব তাতেহে পঠাব তোমাৰ যিটো ইউজাৰ আই ডি আৰু তোমাৰ কিবা যিটো এপ্লিকেশ্যন নাম্বাৰ আৰু তোমাৰ যিটো পাছৱৰ্ড হয় সেই মোবাইল নাম্বাৰটো কিন্তু মেণ্ডেটৰ সেইটো লাগিব ঠিক আছে তাৰপিছত তোমালোকে পঠাব ইয়ৰ পাছৱৰ্ড হেজ বিন চেণ্ড টু ইয়ৰ মোবাইল নাম্বাৰ তাৰপিছত তোমাৰ যিটো মোবাইল নাম্বাৰ দিছে সেই মোবাইল নাম্বাৰটো তোমালোকে মেছেজ চেক কৰিবা ঠিক আছে তাতে মেছেজ চেক কৰাৰ পিছত তোমালোকে মেছেজত এনেকৈ পাবা যে ডিয়েৰ ডিয়েৰ য়'ৰ ইউজাৰ নেম য়'ৰ ইউজাৰ নেম মানে তোমাৰ এপ্লিকেশ্যন নাম্বাৰটো আহিব টু টু যিমান আছে তোমাৰ ঠিক আছে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন টেন টেন ডিজিট নাম্বাৰ এটা আছে তোমাৰ ওৱান টু থ্ৰী ফ'ৰ টেন ডিজিট নাম্বাৰ এটা পাবা তোমাৰ যিটো এপ্লিকেশ্যন নাম্বাৰ আছে সেইটো পঠাই দিব কি ক'ব ইয়ৰ ইউজাৰ নেম বুলি থাকিব তাতে এণ্ড পাছৱৰ্ড তাৰপিছত তোমাৰ যিটো পাছৱৰ্ড আছে সেইটো থাকিব তাৰপিছত লিখা থাকিব ফ্ৰম এছ এল আৰ চি আছাম পাৱাৰ্ড বাই এছ এম বি এনেকৈ লিখা থাকিব ঠিক আছে তাৰপিছত তোমালোকে যিহেতু তাৰপিছত এপ্লিকেশ্যন নাম্বাৰ এণ্ড পাছৱৰ্ডটো পাবা তাৰপিছত তোমালোকে ইয়াতে আকৌ লগ ইন কৰি ইয়াতে লগ ইন কৰিবা লগ ইন কৰাৰ পিছত তোমালোকৰ এপ্লিকেশ্যন আইডি আই এণ্ড তোমাৰ যিটো পাছৱৰ্ড আছে এইটো দিয়াৰ পিছত লগ ইন লগ ইন কৰি ল'বা তাৰপিছত ইয়াতে তোমাৰ এডমিট অপশ্যনটো আহিব এডমিট অপশ্যনত তোমালোকে ক্লিক কৰিলে তোমাৰ যিটো এডমিট কাৰ্ড এইটো ডাউনলোড হ'ব ঠিক আছে তাৰপিছতো যদি নহয় তেতিয়াহ'লে তোমালোকৰ অপশ্যন কাইলৈ তোমালোক কাইলৈ মানডে হয় কাইলৈ ৱেইট কৰিব লাগিব টিল টেন অ' ক্লক যিহেতু ইয়াতে লিখা আছে মানডে' টু ছেটাৰডে কালি তোমালোকে দহটাৰ পৰা পাঁচটাৰ ভিতৰত তোমালোকে এই হেল্পলাইন নম্বৰটোত কণ্টেক্ট কৰিবা ম'ষ্ট প্ৰবলি তোমালোকৰ যিটো প্ৰব্লেম হয় এইটো ছলুশ্যন হৈ যাব ঠিক আছে আশা কৰোঁ তোমালোকে ভিডিঅ'টোৰ পৰা তোমালোকৰ যিবিলাক প্ৰব্লেম আছে সেইখিনি গোটেইখিনি দূৰ হ'ব আৰু তোমালোকে ইমান হেডএেক নল'বা যিহেতু এক্সামটো অতি সোনকালে হ'বলৈ গৈ আছে গতিকে তোমালোকৰ প্ৰব্লেম নাই আৰু তোমালোকে এইটো ট্ৰাই কৰিবা তোমালোকৰ নিশ্চয়কৈ তোমালোকৰ এডমিট কাৰ্ড তোমালোকে ডাউনলোড কৰিব পাৰিবা আৰু তোমালোকে ভালদৰে পৰি যোৱা আৰু তোমালোকে যিবিলাক গ্ৰেড ফ'ৰৰ কাৰণে মক টেষ্ট অলৰেডি মোৰ চেনেল দিয়া আছে প্লেলিষ্টিষ্ট ব'ৰ্ড চাবা আছাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট বুলি আছে মক টেষ্ট বহুত কেইটা আছে মক টেষ্ট আছে তাৰপিছত তোমালোকৰ মেটছ আছে তোমালোকৰ গোটেইখিনি যিবিলাক আছে প্লে'লিষ্ট তোমালোকে ভালদৰে চাই ল'বা তাতে বহুত ইমান ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট বস্তু দিয়া আছে লগতে আছাম পুলিচৰ যিবিলাক আগৰ মক টেষ্ট আছে তাতে বহুত ইম্পৰ্টেণ্ট আহিছে আৰু এটা কথা তোমালোকে চাবা গ্ৰেড ফ'ৰৰ কাৰণে তোমালোকে চাবা প্ৰিভিয়াছ ইয়েৰ আছাম পুলিচ মানে এইবাৰ যে আছাম পুলিচৰ হৈ গৈছে এ বি ইউ বিৰ কুৱেশ্যন পেপাৰ তোমালোকে চাই ল'বা মেমৰি বেজ কুৱেশ্যন পেপাৰ তোমালোকে পাই যাবা বা মোৰ চেনেলতে আছে সেইবিলাক চাই তোমালোকে প্ৰেক্টিচ কৰিব পাৰা কাৰণ এ বি ইউ বিৰ কুৱেশ্যন পেপাৰত ছেবা ছেবাৰ পৰাই আহিছিল মচ পাবিলে য়েছ ছেবাৰ পৰাই আহিছিল গতিকে তোমাৰো ছেবাৰ পৰা আহি আছে আৰু তোমালোকৰ গ্ৰেড ফ'ৰ সেইটো টেন লেভেল হয় এ বি ইউ বি ৰ এ বিৰ যিটো কিবাটো আছিল কুৱেশ্যন পেটাৰ্ণটো আছিল আফটাৰ ক্লাছ টেন আপ টু ক্লাছ টেন লেভেল আছিল গতিকে তোমালোকে চেম পেটাৰ্ণ কুৱেশ্যন পাবা তোমালোকে অকণমান পেটাৰ্ণটো বুজি পাব গতিকে তোমালোকে প্ৰিভিয়াছ ইয়াৰ যিটো কুৱেশ্যন পেপাৰ আম পুলিচৰ এ বি ইউ বিৰ লগত সঞ্জ্য থাকিব পাৰে গতিকে তোমালোকে সেইবোৰ প্ৰেক্টিছ কৰি ল'লে বহুত কামত দিব ঠিক আছে মোৰ তাতে আছাম পুলিচৰ ভালেকেইটা প্লেলিষ্ট আছে মক টেষ্ট নিয়াৰ এবাউট টুৱেণ্টি এণ্ড টুৱেণ্টি ফাইভ এনেকুৱা মক টেষ্ট আছে গোটেইখিনি তোমালোকে মাৰি ল'বা খুবেই ইম্পৰ্টেণ্ট হয় আৰু তোমালোকে মষ্ট মলি তোমালোকে তাৰপৰা বহুত কমন হ'ব কাৰণ মোৰ আগৰ মক টেষ্টবিলাক চাই বহুতৰ ল'ৰাই বা ষ্টুডেণ্টে আছাম পুলিচ পিছত পাইছে আৰু বহুতে মোক কল কৰিছে ঠিক আছে তোমালোকে চাব পাৰে কুৱেশ্যনবিলাক এণ্ড মক টেষ্টবোৰ ঠিক আছে আৰু তোমালোকে ভিডিঅ'বোৰ চাই থাকিবা সদায় তোমালোকে মক টেষ্ট এটাত পাই থাকিবা ঠিক আছে আৰু ভিডিঅ'বোৰ চোৱাৰ বাবে অশেষ ধন্যবাদ